ঘৰৰ পুখুৰীত ধৰা এটা বিশাল শ'ল, আজি এই পালেং শাকৰ লগত জুতি লগাই খাম। শ'ল মাছটো বহুত পিছল, সেইকাৰণে অলপ ইয়াত মই মাটি খান্দি ল'ম। এতিয়া কাটিব লাগিব ইয়াক, প্ৰথমে এই ফান চটা কাটিব লাগে। পুখুৰীত ধৰা জিন্দা জিন্দা শ'ল একদম ধুপুক ধাপাক কৰি আছে, ধুপুক ধাপাক কৰি আছে। ঘৰ পুখুৰীত ধৰা শ'ল মাছৰ সোৱাদেই বেলেগ। আপোনালোকৰ ফালে শ'ল মাছৰ কেনেকুৱা দাম কি কথা মোক কমেণ্ট বক্সত জনাব বুলি আশা কৰিলোঁ। বেছি ৱেট নহ'ব, এইটো মিনিমাম আধা কেজিমানৰ ভিতৰত হ'ব। পলত ধৰিছিলোঁ, পানীটো বেছি আছে সেইকাৰণে জাল মাৰিও নোৱাৰি, জেং চেং পেলাই থোৱা আছে। বাৰ্ছ লাগে কিন্তু বাৰ্ছ নহয়, এতিয়া কটাৰীয়ে মাৰিছোঁ। কটাৰীয়ে অলপ দিগদাৰ হয় মাছ সেই গুচাবলৈ, বাৰ্ছটা বনাব লাগিব। ইয়াৰ মই শ'ল মাছৰ আপোনাৰ মাথাটো মই বেলেগ এদিনা বনাম কচুৰ লগত, সেইটো আপোনালোকক দেখাম। কাৰণ শ'ল মাছৰ সোৱাদৰ শ'ল মাছৰ আপোনাৰ মাথাটো সোৱাদেই বেলেগ কচু শাকৰ লগত দিলে। কাৰণ এতিয়া কচু শেহতীয়া ছিজন, এতিয়া কচু পাবলৈও টান। এষাৰ কথা আছে, কচু ওলাওঁতে খাবা আৰু সোমাওঁতে খাবা, কিন্তু এতিয়া পাবলৈ অলপ জটিল আৰু, তেওঁ বিচাৰিব লাগিব। এতিয়া ধুনীয়াকৈ কটা হৈ গ'ল, এতিয়া মই পানীত টিপ টপ ধুই ল'ম। বৰ পিছল, এতিয়া মই ইয়াক পিচ কৰিম। কাৰণ শ'ল মাছটো অলপ টান হয়, সেইকাৰণে অলপ পাতলা পাতলাকৈ কাটিলে ভাল হয়, বেছি ডাঠকৈ কাটিলে মাছটো ফ্ৰাই কৰোঁতেও জটিল হয়। সেইকাৰণে মই ইয়াক মিডিয়াম চাইজত কাটিম। দেখিছেনে কেনেকৈ মোৰ শ'ল মাছে লৰচৰ কৰি আছে জিন্দা শ'লে? ইমানটো চাইজ বনাইছোঁ। বৰ টান দেই শ'লডাল, বৰ টান। কটা হৈ গ'ল মোৰ, এতিয়া মাছখিনি আকৌ এবাৰ ধুই ল'ম। তাৰপৰা মই পকা তেলত দি, এতিয়া মই কেৰাহী পাতি দিলোঁ, কেৰাহী মোৰ গৰম হৈ আছে। এতিয়া মই দিম ইয়াত মিঠাতেল, প্ৰথমে মাছটো ফ্ৰাই কৰি ল'ব লাগিব। বৰ বিশেষ এটাও নিদিওঁ তেল, মই তেলটো বৰ বেছি পচন্দ নকৰোঁ। হালধিটো ইমানটাও দিয়া নাইকিয়া, তেওঁ দিছোঁ আৰু, কাৰণ হালধিটো আপোনাৰ তেলত পৰিলে বৰ ক'লা হৈ যায় আৰু তিতাও হৈ যোৱা চান্স থাকে, সেইকাৰণে হালধিটো মই অলপ পিছতহে দিম। মই প্ৰথমে ইমানটা হালধি, তেল বহুত গৰম হৈ গ'ল, কিছুমানে কয় আকৌ বোলে বাটত মুঠিলে ধৰে। এতিয়া মাছটো ফ্ৰাই কৰা মানে মই মোৰ মছলাখিনি পিচি লওঁ। মছলা মানে মোৰ আপোনাৰ চব কটাই আছে, এয়া শাক, জিলমিল, খুতৰা, আপোনাৰ পালেং শাক, একদম ট্ৰেডিশ্যনেল অসমীয়া ট্ৰেডিশ্যনেল খানা হ'ব। আৰু এইফালে মোৰ কটা আছে আলু, বিলাহী, এয়া আপোনাৰ আদা নহৰু পেষ্ট, পানী বহুত দিলে জিৰাত, আহা
টুকিম কেনেকৈ মই এতিয়া? অটা মিহি কোৱা না, কাৰণ আমাৰ ঘৰত বোৱা মানুহ নাই, সব দাঁত থকা মানুহে। বাছ এতিয়া মই ইয়াৰ পৰাই তেলত দিম, মই আকৌ বেলেগকৈ থবলৈ বস্তু মই ব্যৱহাৰ নকৰোঁ। মোৰ এতিয়া মাছটো ফ্ৰাই হৈ গ'ল, চাই পিচকৈ কৰিলোঁ, কাৰণ কেৰাহীটো বৰ বিশেষ এটা ডাঙৰ নহয়, আৰু সৰহকৈ ফ্ৰাই কৰিলে আপোনাৰ মাছটো ভাগি যোৱাৰ চান্স বেছি থাকে। সেইখিনি তেলতে মই আলুটো ফ্ৰাই কৰি ল'ম। নতুন আলু একদম দীঘল দীঘলকৈ থৈছোঁ ফ্ৰাই কৰিবলৈ। এতিয়া মোৰ আলু ফ্ৰাই হৈ গৈছে, আলুকেইটা মাছৰ লগতে কাঢ়ি থওঁ। পিঁয়াজ এটা আছিলে কাটিছোঁ, সেইটো দি দিছোঁ। পিঁয়াজটো ধুনীয়াকৈ ৰঙা হৈ গৈছে। এতিয়া মই ইয়াত আপোনাৰ পিচি থোৱা জিৰা, নহৰু, আদা, ৰেড চিলি, আপোনাৰ জিৰাৰ পেষ্টটো দি দিছোঁ। এতিয়া মই কাটি থোৱা বিলাহীটো দি দিম। অকণমান মই ভাতৰ লগত খাবৰ কাৰণে থৈ দিছোঁ। মই আজি সম্পূৰ্ণ থলুৱাকৈ বনাইছোঁ, কোনো ইয়াত মা মছলা ব্যৱহাৰ কৰা নাই। তেনেকৈ ধুনীয়াকৈ ভাগি গৈছে। এতিয়া অকণমান দেৰি জাপ মাৰি দিম, চাব ইয়াৰ পৰা বিলাহী পৰা আপোনাৰ তেলটো এৰি দিব, ধুনীয়াকৈ ধুনীয়াকৈ সিজি যাব বিলাহীটো। এতিয়া কাটি থোৱা মোৰ শাকখিনি মই ইয়াত দি দিম। এতিয়া মই ইয়াত আপোনাৰ ফ্ৰাই কৰি থোৱা আলু আৰু মাছখিনি দি দিম। খুব লাহে লাহে সযতনে লোৱাব, যাতে চাব মাছখিনি ভাগি নাযায়। দাইল অকণমান সিজাই দিছিলোঁ ভিতৰত, মচুৰ দালি, মগু দালি এনেকৈ মিক্সকৈ ইয়াত দি দিম সেইখিনি। এক কেৰাহী পানী দিলোঁ। এতিয়া মই গাপ মাৰিম, জুই দিম, আৰু মোৰ অলপ কাম কৰিবলৈ আছে, মোৰ জেওৰা কাম, মই সেইখিনিত লাগোঁগৈ। ধনিয়াটো সদায় এনেকৈ হাতে ছিঙি দিব, তেতিয়া তাৰমানে আপোনাৰ ধনিয়া পটটো ওলায়, কাটি দিলে ইমান পটটো নোলায়, আঙুলি দুটা খুন্দনা লগত তাৰমানে চেপি যায়, এতিয়া তাৰপৰা তাৰমানে ৰসটো ওলাই যায়। এতিয়া মোৰ খানা প্ৰায় ৰেডি হৈ গৈছে, পেট ভৰাই খাব লাগে। বাছ এয়া হৈছে মোৰ মাছৰ দালি, আৰু এয়া ফ্ৰাই মাছ, এয়া ঘৰত বনোৱা খাৰলি। আপোনালোকৰ ফালে কি বুলি কয় মোক কমেণ্টত জনাব। এয়া হৈছে আপোনাৰ পিঁয়াজ, জলকীয়া, ধনিয়া আৰু বিলাহী চালাদ। এয়া মই দাইলত দিয়া মাছটো ইয়াত বাকি লৈছোঁ, এয়া পানী। এতিয়া মই খাওঁ, আপোনালোকে চাই থাকক, আৰু যদি মোৰ ভিডিঅ'টো ভাল লাগিছে লাইক কৰিব, কমেণ্ট কৰিব, শ্বেয়াৰ কৰিব, ছাবস্ক্ৰাইব কৰিব, বেল আইকনটো বজাই দিব। ধন্যবাদ। ঘৰৰ পুখুৰী খোলৰ সোৱাদেই বেলেগ। মই ৰন্ধাটো পাৰিলে এবাৰ বনাই খাই চাব কেনেকুৱা হয়। গৰম গৰম দালি,
বঢ়িয়া হৈছে। সব লোকেল চাউলো ঘরের যাওয়া বছরিয়া চাউল ঘর একদম ফ্রেশ চাউল, যাওয়া বছরিয়া লোকেল চাউল। এই বছর নটো খাবলে নহলে আর খেতে বাতি চপাই করে হল, যেনিবা ঘর ওসতে চুয়া এটা লাগিলে, কারণ ন খাটো নহল, নামঘরটো ন মাছাল মা দিয়া নহল। কি হয়েছে নজানো, কিন্তু আজি মোক ধোঁয়াটোৱে বেলেগ ডিস্টার্ব কৰিছে। ফ্রাই মাছ মেল খাই গল ফ্রাই করতে করতে, চনচনা গৈছে নাক।